নমস্কাৰ ষ্টুডেণ্ট মই ময়ুৰী আৰু এই মুহূৰ্তত এটা অতিকৈ ডাঙৰ খবৰ লৈ আহিছোঁ কিয়নো দিল্লীৰ বিভিন্ন স্থানত ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। এই মুহূৰ্তত এক বিগ ব্ৰেকিং নিউজ জনাই আছোঁ, প্ৰতিবাদকাৰীক ৰুধিবলৈ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে আৰু দিল্লীৰ বিভিন্ন স্থানত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। আৰু ইণ্টাৰনেট সেৱা বন্ধ হৈ পৰিছে দিল্লীত, প্ৰতিবাদকাৰীক ৰুধিবলৈ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে, যিটো উত্তপ্ত হৈ পৰিছে দিল্লী, নিয়ন্ত্ৰণৰ বাহিৰত গৈছে দিল্লী। তৎকালীনভাৱে প্ৰযোজ্য হোৱাকৈ বহু অঞ্চলত কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা আৰু ইতিমধ্যে লালকিল্লাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে প্ৰতিবাদকাৰীয়ে। পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালে বন্ধ থাকিব ইণ্টাৰনেট সেৱা আৰু লালকিল্লাত ৰাষ্ট্ৰীয় পতাকাৰ সমানে উৰিছে কৃষকৰ পতাকা। লালকিল্লাত ৰাষ্ট্ৰীয় পতাকাৰ সমানে কৃষকৰ পতাকা উৰিছে আৰু সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। সিংহু টিকৰি নালৈ গাজীপুৰ মুকাৰবা চকত সম্পূৰ্ণৰূপে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৃষকৰ প্ৰতিবাদে, যাৰ বাবে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে। প্ৰতিবাদী কৃষকক ৰুধিবলৈ ইতিমধ্যে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে। এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ জনাইছোঁ, ইণ্টাৰনেট সেৱা বন্ধ কৰা হৈছে দিল্লীত, যিহেতু দেশৰ ৰাজধানী দিল্লীত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে। অধিক উত্তপ্ত হৈ পৰিছে দিল্লী সীমান্ত, পুৱাতকৈ অধিক ভয়াৱহ হৈ পৰিছে পৰিস্থিতি। আপোনালোকে টেলিভিশ্যন স্ক্ৰীণত সেই দৃশ্য প্ৰত্যক্ষ কৰিছে, পুৱাতকৈ অধিক পৰিস্থিতি ভয়ংকৰ হৈ পৰিছে। হাজাৰ হাজাৰ কৃষক এইদৰে ওলাই আহিছে আৰু কৃষকৰ ওপৰত আৰক্ষী লাঠি চালনা এনেদৰে বেৰিকেডসমূহ ভাঙি পেলাইছে প্ৰতিবাদী কৃষকে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, ইতিমধ্যে নিয়ন্ত্ৰণৰ বাহিৰত গৈছে সমগ্ৰ দিল্লীৰ পৰিস্থিতি, উপায়ন্তৰ হৈ পৰিছে আৰক্ষী, কিয়নো লাখ লাখ কৃষক এনেদৰে ওলাই অহা পৰিলক্ষিত হৈছে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে, পুৱাতকৈ অধিক ভয়াৱহ হৈছে পৰিস্থিতি। ইতিমধ্যে সবু সমৰত প্ৰতিবাদী কৃষক আৰু আৰক্ষী, এক যুদ্ধংদেহী ৰূপত প্ৰতিবাদী কৃষক দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে ৰাষ্ট্ৰীয় পতাকাৰ সমানে উৰিছে কৃষকৰ পতাকা। গণতন্ত্ৰ দিৱসৰ দিনা এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ৰাজধানী চহৰত, লাখ লাখ কৃষক এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে। কৃষকসকলক ৰুধিবলৈ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে প্ৰশাসনে, ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে, প্ৰতিবাদকাৰীক ছত্ৰভংগ দিবলৈ আৰক্ষীয়ে লাঠি চালনা কৰিছে, এনেদৰে বেৰিকেডসমূহ ভাঙি পেলাইছে প্ৰতিবাদকাৰীয়ে। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ এক হতাহতিৰ সৃষ্টি হৈছে। প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে লাঠি চালনা কৰা বুলি জানিব পৰা গৈছে। আপোনালোকে আন এক দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে, কৃষকে এইদৰে ট্ৰেক্টৰেৰে খেদি ফুৰিছে আৰক্ষীক। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, পুৱাতকৈ অধিক ভয়াৱহ হৈছে পৰিস্থিতি। আৰু সেয়া ৰাজধানী ৰাজপথ আপোনালোকে প্ৰত্যক্ষ কৰিছে, গণতন্ত্ৰ দিৱসৰ দিনাই এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, নিয়ন্ত্ৰণৰ বাহিৰত গৈছে সমগ্ৰ দিল্লীৰ পৰিস্থিতি। আৰু এনেদৰে কৃষকৰ ট্ৰেক্টৰে আৰক্ষীক খেদি ফুৰা সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ, যাৰ বাবে আৰক্ষীয়ে কৃষকৰ ওপৰত লাঠি চালনা কৰিছে, যিহেতু লাখ লাখ কৃষক ওলাই আহিছে পুৱাৰে পৰা। এনেদৰে লাখ লাখ কৃষকে প্ৰতিবাদ সাব্যস্ত কৰিছে দিল্লীত আৰু যাৰ বাবে ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে, কৃষকক ৰুধিবলৈ ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে। পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালৈ সেই অঞ্চলসমূহত বন্ধ হৈ থাকিব ইণ্টাৰনেট সেৱা। যিহেতু দেশৰ ৰাজধানী দিল্লীত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, অধিক উত্তপ্ত হৈ পৰিছে দিল্লী সীমান্ত, যুদ্ধংদেহী ৰূপত প্ৰতিবাদী কৃষক আৰু প্ৰতিবাদী কৃষকক পানীশিলৈ কন্দুৱা গেছ প্ৰয়োগ কৰি দিল্লীত প্ৰৱেশ কৰাত বাধা দিয়া চেষ্টা আৰক্ষীৰ। ইতিমধ্যে দিল্লীত প্ৰৱেশ কৰি লালকিল্লা দখল কৰিছে কৃষকে, ৰাষ্ট্ৰীয় পতাকাৰ সমানে উৰিছে কৃষকৰ পতাকা, লাখ লাখ কৃষক ওলাই আহিছে। ৰাজধানীৰ ৰাজপথত সৃষ্টি হৈছে তীব্ৰ যানজট, যিহেতু লাখ লাখ কৃষকে ওলাই আহিছে NH44, GTK ৰোড, আউটিয়াৰ ৰিং ৰোড, চিগনেচাৰ ব্ৰিজ, GT ৰোড, ISBT ৰিং ৰোড, নিজামুদ্দিন খাট্টা, নয়দা লিংক ৰোড, ইতিমধ্যে যানজটৰ সৃষ্টি হৈছে এই পথসমূহত। আৰু বিকাশ মাৰ্গ পশ্চিম বৰ্ডাৰত সম্পূৰ্ণ নিষেধাজ্ঞা জাৰি কৰা হৈছে, যিহেতু মেট্ৰ' সেৱা বন্ধ কৰি দিয়া হৈছে, ইতিমধ্যে ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে, নিয়ন্ত্ৰণৰ বাহিৰত গৈছে সমগ্ৰ ৰাজধানী চহৰ। গণতন্ত্ৰ দিৱসৰ দিনাই এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। কৃষি আইন বাতিলৰ দাবীত এনেদৰে লাখ লাখ কৃষক ওলাই আহিছে, ইতিমধ্যে লালকিল্লা কৃষকৰ দখলত গৈছে, নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰিছে পৰিস্থিতি, পুৱাতকৈ অধিক ভয়াৱহ হৈ পৰিছে, ইতিমধ্যে তীব্ৰ যানজটৰ সৃষ্টি হৈছে। বিকাশ মাৰ্গ পূব পশ্চিম বৰ্ডাৰ সম্পূৰ্ণৰূপে নিষেধাজ্ঞা প্ৰদান কৰা হৈছে আৰু যিহেতু মেট্ৰ' সেৱা বন্ধ কৰা হৈছে, পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈ মেট্ৰ' সেৱা
ইতিমধ্যে প্রতিবাদ কাইলৈ পানী হিলৈ কন্দুয়া গেছ প্ৰয়োগৰে কৃষকক বাধা দিয়া চেষ্টা কৰিছে আৰক্ষীয়ে। মুকৰ বাসকত আৰক্ষী বাহন বেৰিকেড ভাঙি দিল্লীত প্ৰৱেশ কৰিছে লাখ লাখ কৃষকে। আজি 60 সহস্ৰাধিক ট্ৰেক্টৰে দিল্লীত প্ৰৱেশ কৰিছে আৰু ট্ৰেক্টৰে আৰক্ষীক খেদি ফুৰা সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো। সম্পূৰ্ণ নিয়ন্ত্ৰণৰ বাহিৰত গৈছে। দিল্লীৰ বিভিন্ন স্থানত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ জনাই আছো। প্ৰতিবাদী কৃষকক ৰুধিবলৈ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে। তৎকালীনভাৱে প্ৰযোজ্য হোৱাকৈ বহু অঞ্চলত কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা। ইতিমধ্যে লালকিল্লাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে প্ৰতিবাদকাৰীয়ে। লাখ লাখ কৃষক ওলাই আহিছে লালকিল্লাত। এক উত্তম পৰিস্থিতিৰ সৃষ্টি কৰিছে লালকিল্লাত। ৰাষ্ট্ৰীয় পতাকাৰ সমানে উৰিছে কৃষকৰ পতাকা। কেন্দ্ৰৰ তিনি কৃষি আইন বাতিলৰ দাবীত এই বৃহৎ ৰেলী কৃষকৰ। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিভিন্ন স্থানত। ইতিমধ্যে ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে, মেট্ৰ বন্ধ কৰা হৈছে। ইতিমধ্যে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে বিশেষ নিৰ্দেশনা যোগে। সেই নিৰ্দেশনা পত্ৰ আপোনালোকে প্ৰত্যক্ষ কৰিছে। নিৰ্দেশনা পত্ৰ যোগে বিভিন্ন স্থানত ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে। পথটো অধিক ভয়াৱহ হৈ পৰিছে পৰিস্থিতি আপোনালোকে টেলিভিশ্যন স্ক্ৰীণত সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। লাখ লাখ কৃষক ওলাই আহিছে। ইতিমধ্যে বহু শ ট্ৰেক্টৰ ইতিমধ্যে দিল্লীত প্ৰৱেশ কৰিছে। কৃষকৰ ট্ৰেক্টৰ এনেদৰে দিল্লীত প্ৰৱেশ কৰিছে। ৰাজপথত এনেদৰে ট্ৰেক্টৰ চলা পৰিলক্ষিত হৈছে। কৃষকে নিয়ন্ত্ৰণৰ বাহিৰত গৈছে। উপায়ন্ত হৈ পৰিছে দিল্লী আৰক্ষী। সিংহু টিকৰি আৰু গাজীপুৰ সীমান্তত সমদলৰ ইতিমধ্যে অনুমতি আৰু সমদল সুচাৰুৰূপে পৰিচালনাৰ বাবে নিয়োগ হ'ব তিনি সহস্ৰাধিক স্বেচ্ছা সেৱক। ইতিমধ্যে এক ভয়ংকৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে 60ৰো অধিক ট্ৰেক্টৰ প্ৰৱেশ কৰিছে ৰাজধানী চহৰত। 60 সহস্ৰাধিক ট্ৰেক্টৰে দিল্লীত প্ৰৱেশ কৰিছে। পৰিস্থিতি উত্তপ্ত কৰি তুলিছে। যুদ্ধক দেখি ৰূপত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদী কৃষকক। আৰক্ষীক এনেদৰে ট্ৰেক্টৰে খেদি ফুৰা দৃশ্যাংশ আপোনালোকক দেখুৱাই আছে। ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। কোনেও কল্পনা কৰিব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি কৰিছে প্ৰতিবাদী কৃষকসকলে। নিয়ন্ত্ৰণৰ বাহিৰত গৈছে দিল্লীৰ পৰিস্থিতি। গণতন্ত্ৰ দিৱসৰ দিনা এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে দিল্লীত।